আজি আমাৰ হস্পিটেলত আত্তেৰি টেকন'লজিছ আৰু বাগাৰী ফাউণ্ডেশ্যন সিহঁতৰ অধীনৰ আমাৰ হস্পিটেলত আজি 20খন অক্সিজেন কনচেনট্ৰেটৰ দিয়া হৈছে। এই অক্সিজেন কনচেনট্ৰেটৰটো আমাৰ কৰোণা ফাইটৰ কাৰণে অতি আৱশ্যকীয় বস্তু এটা আৰু এইটো দি আমাৰ হস্পিটেল বা এই কৰোণা ফাইটত বহুত সহায় হ'ব। অক্সিজেন কনচেনট্ৰেটৰটো ব্যৱহাৰ কৰা হয় ৰোগীক অক্সিজেন দিয়াৰ কাৰণে। ই নিজে নিজে মেচিনটোৱে অক্সিজেন প্ৰডিউচ কৰিব পাৰে। মিনিট 5 লিটাৰ পাৰ মিনিটলৈকে অক্সিজেন মেচিনটোৱে নিজে উৎপাদন কৰিব পাৰে। মই হুমায়ুন কবিৰ অত্যাতি টেকন'লজি প্ৰাইভেট লিমিটেডৰ টেৰিটৰী মেনেজাৰ হিচাপে কাম কৰি আছোঁ আৰু আজি আমি 20টা অক্সিজেন কনচেনট্ৰেটৰ বিলাচী কৰাৰ কাৰণে আৰু আজি প্ৰভাইড কৰা হৈছে। তো আমাৰ মেইন অৰ্গেনাইজেশ্যনটো হ'ল অত্যাতি টেকন'লজিজ প্ৰাইভেট লিমিটেড আৰু বাগৰী ফাউণ্ডেশ্যনটো হ'ল এটা ফাউণ্ডেশ্যন, মানে ইয়াৰে এটা পাৰ্ট। তো আজি মই নথৈ আনন্দিত হৈছোঁ আপোনালোকৰ এইখিনিত সৰু এটা সেৱা কৰাৰ মানে সৌভাগ্য পাইছোঁ মই। তো আমাৰ অত্যাতি অকল এইখিনিয়ে নহয়, ইয়াৰ আমি ইয়াতে আৰু কিছুমান কাম কৰোঁ যিখিনি আমাৰ বেংকৰ লগত জড়িত বেংকিং কাম হয়, ফাইনেন্সিয়েল ইনক্লুজন আৰু স্মল লোনছ প্ৰভাইড। তো আমি এইখিনিয়ে কৰি আছোঁ 2019ৰ পৰা। এই কাৰ্যসূচীত আমাৰ মাননীয় ষ্টেণ্ডিং MLA চাহাব আছিল, আমাৰ SDO ছাৰ আছিল, আমাৰ আৰু আমাৰ ইনচাৰ্জ আছিল ডক্টৰ ইনচাৰ্জ আছিল, SDMO ছাৰ আছিল, জামান ছাৰো আছিল, আৰু আমাৰ CSP যিবিলাক বেংক মিত্ৰ বুলি কয় তেখেতসকলো উপস্থিত আছিল। কিমানটা আজি আমি 20টা চিলিণ্ডাৰ ইয়াতে দিছোঁ, চিলিণ্ডাৰ নহয় একচুৱেলি কনচেনট্ৰেটৰ।